হ্যালো গাইজ, আজিৰ ভিডিঅ'টো হৈছে এটা মোটিভেশ্যনেল ভিডিঅ', মানে মোটিভেশ্যনেল, মই আকৌ মোটিভেশ্যনেল হেৰি নহয়, বাট ইটছ এ লাইফ এক্সপিৰিয়েঞ্চ গাইজ। কিছুমান মানুহৰ যেতিয়া মানে হাৰ্ট ব্ৰেক হয়, একদম মানে ধৰক কিবা ঠোকাদাৰি খাইছে, দুখ লাগে, ঠোকাদাৰি অকল যে প্ৰেমত খায় সেইটো নহয়, হাৰ্ট ব্ৰেক যে অকল প্ৰেমোদয় সেইটো নহয়, বহুত বেলেগ কাৰণতো হৈ যায় মানুহৰ। ইণ্টাৰভিউ পাছ নকৰিলি, পৰীক্ষাত ফেইল কৰিলি, হাৰ্ট ব্ৰেক হয়। এতিয়া মোৰ কথাটো শুনা, যেতিয়া কিছুমান মানুহে মানে চবকে মানে এজ ইন এ ফ্ৰেণ্ড চাৰ্কল মানে বহুত পাত্তা দি বেচেৰে যেতিয়া একদম অকলশৰীয়া হৈ যায়, তাক কিন্তু কোনো পাত্তা নেদে। আৰু সেইটো টাইমত কিছুমান মানুহ যেতিয়া মটিভেট কৰিব আহে, ক'ব যে বি ইয়ৰ চেল্ফ, ইউ শ্বুড বি ইয়ৰ চেল্ফ, তুমি মানে নিজৰ কথা ভাবিব লাগিছিল সেই তেতিয়াতে, যিখিনি পাত্তা দি কিনে ভুল কৰছ। আৰে ভাই, তুমি যেতিয়া ঘৰত এটা কুকুৰ আনি পুহি ৰাখিবা, তাকো তুমি মানুহৰ দৰে ব্যৱহাৰ কৰা। আৰু আমিতো ফ্ৰেণ্ডছ পাতিছিলোঁ, আৰু ফ্ৰেণ্ডছ পাতি কিনে আমি ডিফাৰেঞ্চ হৈ গ'লোঁ। ঘৰত যদি কাৰোবাৰ সেই পুহি থকা কুকুৰটোক মই কিবা কাৰণত কুকুৰ বুলি মাতোঁ, মোক এনেকৈ খেদে যেন মই ৰাৱণ। একদিন কাৰোবাৰ ঘৰত যাই কিনে কুকুৰ এটাক মই খেদিছিলোঁ, মোক কামৰ বা আহে দেখি মোক কৈছে, জোনমণিক কে এনেকৈ খেদি আছা? তাৰে পিছত মোৰ মাথা গৰম হৈ গৈছে, এন নাম যদি জোনমণি হয়, মোৰ ফ্ৰেণ্ডটোৰ নাম কি হ'ব? তাৰোতো নাম জোনমণি, সি কি কুকুৰ? সেইকাৰণে মই কি কওঁ শুনা, যেতিয়াই তুমি ৰিলেশ্যনশ্বিপ ফ্ৰেণ্ডশ্বিপ বনোৱা, তেতিয়া তুমি নিজৰ আৰু সেই মানুহৰ মাজত এনেকুৱা এটা ডিষ্টেঞ্চ ৰাখিবা যাতে তাৰে মাজেদি এখন পাঞ্জাৱ বুলি ট্ৰাক গুচি যাব পাৰে। তেতিয়া তোমাৰ কোনো পদে কোনো দিনে দুখ নালাগিব, যাতে তোমাক মানে কি বুলি কয়, বিট্ৰেট কৰিলেও তোমাৰ কোনো দুখ নালাগে। আৰু ছেকেণ্ড কথা, যেতিয়াই তেতিয়াই কুকুৰৰ দৰে মানে সেই গৰাকীৰ পিছফালে দাউৰি নাথাকিবি, যেতিয়াই তোৰ ফ্ৰেণ্ডটোৱে ক'ব, ভাই মোৰ অমুকত যাব লাগিছিল, বল নাই আজি, নাযাবি। তই যদি আজি যা, তোক কালিও নিব, আৰু তই কালিও যাবি, কিন্তু তই যেতিয়া বিচাৰিবি, তোৰ পইচা পিছে কোনো নাই, কিন্তু মনত ৰাখিবি সদায় বেলেগৰ কাৰণে এভেইলেবল হোৱা বা বাদ দি, যেতিয়া তই সদায় বেলেগৰ কাৰণে এভেইলেবল হ'বি, মানুহে ভাবিব তই যে ৱৰ্কলেছ, তই হোমলেছ, বুইছা গাদাহাত। আৰু এটা কথা, কাৰো পৰাই বিনা মানে হেৰিত আৰু ফ্ৰীত বস্তু নল'বি। তোৰ যিমানে ফ্ৰেণ্ডছ নহওক, যি নহওক, কিবা কাৰণত যদি তোৰ কিবা কেতিয়াবা দুশ্মনী হৈ গ'ল, চিধাই কি কৈ জানা নাই, এক মই অমুক দিছিলোঁ, তমুক দিছিলোঁ, ইয়ে মোক এনেকুৱা কল্লা, লাষ্টত যে সেইটোৱে ক'ব। সেইকাৰণে সদায় এক টকা যদি লৈছে, এক টকা ঘূৰেও দিব। জানা, এইগিলাখান মানুহক জ্বলাবৰ কাৰণে তই একো নকৰিবি, ষ্টেটাছ দিয়া, অমুক দিয়া, বেলেগৰ আগত গোটেই তই যাই কিনে গোটেই বেলেগ ফ্ৰেণ্ড বনাই ল'বি, সেইগিলা নকৰিবি, সেইগিলা থাৰ্ড ক্লাছ মানুহে কৰে। তই এনেকুৱা কৰিবি, এই যেনে নাগিন মাতিবে যি বিনটো আনে, সেই বিনটো আনি বিন বজে নাগিন মাতি সেন্দুজ জীৱনত বিষ ঠালি দিবি। মানে কি কৈছোঁ, তই এনেকুৱা কাম কৰ যাতে তোক দেখা পাই সিহঁতৰ কলিজা জ্বলি যায়। সেইগিলা মানুহৰ কাৰণে দুখ নকৰিবি যে মই মোৰ টাইমত নিবিচাৰিলা, অমুক তমুক, সি তোক আৰু একদিন বিচাৰিব যেতিয়া সিহঁতক দৰকাৰ হ'ব তোৰ। সেইকাৰণে নিজকে এনেকুৱা বুলি ভাব যে তই সিহঁতৰ জীৱনৰ এটা পোহৰ হয়, যেতিয়া আন্ধাৰ নামে সিহঁতৰ জীৱনত তোক দৰকাৰ হয়। জাষ্ট থিংক লাইক ডেট ব্ৰো, আৰু বেছিকৈ এইগিলাখানক পাত্তা নিদি, মই কৈছো না নাই, ডোণ্ট বি এভেইলেবল ফৰ দোজ পিপল। সেইগিলাখান মানুহ হৈছে ৰাস্তাৰ কাষত যাবা জোঠাৰ, গম পাইছে, যাৰে খোজকাঢ়ি কিনে সেইগিলাখানৰ মাজেদি আহে, তাৰে ভৰিত লাগি আহিব।